নমস্কার, ভাল খবরলৈ স্বাগতম ষ্টুডিঅ'ত মই পাপৰি। আৰু বাৰীৰ পাছফালৰ বাঁহজোপাৰ পৰা কি কি কৰিব নোৱাৰি? বকতাৰ এগৰাকী বাঁহ বেতৰ শিল্পীয়ে বাৰীৰ বাঁহজোপাৰ পৰা সাজি বিভিন্ন অলংকাৰ, বেগ, চেণ্ডেলৰ উপৰিও বাঁহৰ কিতাপ, য'ত সন্নিৱিষ্ট হৈ আছে ভূপেন্দাৰ তিনিটি গীত আৰু মহাপুৰুষ দুজনাৰ অমৰ গ্ৰন্থ। বাঁহক পূজা কৰা এজন ব্যক্তি, যিজন ব্যক্তিৰ হাতৰ পৰশত সৃষ্টি হয় অমূল্য সম্পদ। এইগৰাকী শিৱসাগৰ বকতাৰ ননাথ গাঁৱৰ মহন শইকীয়া। বিগত 20 বছৰ ধৰি বাঁহ শিল্পৰ লগত জড়িত মহন শইকীয়াই নিজ ঘৰতে জন্ম দিছে এটি কুটিৰ উদ্যোগ। এই যিখন গাঁও, এতিয়া আমাৰ গাঁও ননাথ গাঁও, ইয়াত 200 ঘৰ মানুহৰ ভিতৰত প্ৰায় 100 ঘৰ মানুহে বাঁহৰ কাম কৰে। তেতিয়া দেখিছোঁ যে তেওঁলোকে এডাল বাঁহৰ পৰা 300-400-1000 টকা মানলৈকে উপাৰ্জন কৰে। আৰু তেওঁলোকে পেলাই দিয়া যিখিনি বাঁহৰ গুড়ি, টুকুৰা বা এছাৰি, সেইবিলাক বুটলি আনি মই চালোঁ যে তাৰপৰা দেখোন 2000-1500 টকা সামগ্ৰী বনাব পাৰি। বাঁহৰ এটা অংশ নেপেলোৱাকৈ বিভিন্ন সামগ্ৰী প্ৰস্তুত কৰে শিল্পীগৰাকীয়ে। মহন শইকীয়া বাঁহেৰে প্ৰস্তুত কৰে মহিলাসকলৰ বিভিন্ন জুৱেলাৰী, বেগ, চেণ্ডেল, ট্ৰে, কলম, খাৰুফনি, বাঁহৰ চকীকে ধৰি ঐতিহ্যমণ্ডিত ঘৰৰ মডেল। মহন শইকীয়াৰ শিল্পীৰাজিয়ে সকলোকে আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। বিভিন্ন ধৰণৰ বস্তু বনাওঁতে বনাওঁতে কলম, চেণ্ডেল, পেটি, মোবাইল কেছ, ট্ৰে, বেগ, চোফা, চোলাও বনাইছিলোঁ। ঠিক এনেকুৱাকৈ প্ৰায় 27-28 বিধমান বস্তু বনোৱাৰ পাছত ৰাইজৰ সমাদৰ পালোঁ। বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা শিৱসাগৰ প্ৰেছ ক্লাবে শিল্পীগৰাকীক কৃতি শিল্পী সন্মানো প্ৰদান কৰিছিল। DICKVICৰ দৰে বহু প্ৰতিষ্ঠানত শিল্পীগৰাকীয়ে প্ৰশিক্ষণ প্ৰদান কৰে। উল্লেখযোগ্য কথাটো হ'ল যে মহন শইকীয়াৰ এক অপূৰ্ব সৃষ্টি হৈছে বাঁহেৰে তৈয়াৰী কিতাপ। শিল্পীগৰাকীৰ হাতৰ পৰশত প্ৰাণ পাইছে মহাপুৰুষ দুজনৰ অমৰ গ্ৰন্থ, স্থান পাইছে ভূপেন্দাৰ গীতেও। বাঁহৰ কিতাপত ভূপেন্দাৰ 300 গীত সন্নিৱিষ্ট কৰা এইজন ব্যতিক্ৰমী ব্যক্তিয়ে টাই ভাষাৰ পুথিও বাঁহেৰে তৈয়াৰ কৰিছে। নিজৰ জীৱনী গ্ৰন্থৰ উপৰিও ডিব্ৰুগড় দূৰদৰ্শন কেন্দ্ৰত প্ৰকাশিত তেওঁ লিখা পুতাইলৈ চিঠিও সন্নিৱিষ্ট কৰিছে বাঁহৰ কিতাপত। মেদিনী মোহন মাধৱৰ এইটো অনুবাদ কৰা হৈছে, তেখেতৰ যিখন আহোম ভাষাৰ পুথি, আহোম সাহিত্য আৰু দৰ্শন নামেৰে, সেইখন মই ইয়াত লিপিবদ্ধহে কৰা হৈছে, তেখেতৰ পৰা লোৱা হৈছে। আৰু গুণমালা পুথিভাগটো শ্ৰী শ্ৰী শংকৰদেৱ বিৰচিত আৰু কীৰ্তন ঘোষাভাগো তেওঁলোকৰ। চকলং ইয়া পুথি আমাৰ যি কাগজত আছিলে তাক বাঁহলৈ কৰি থৈছোঁ যাতে এইটো আমাৰ আগন্তুক 2017 চনত শিৱসাগৰত অনুষ্ঠিত হ'বলগীয়া অসম সাহিত্য সভাৰ শতবৰ্ষৰ অধিৱেশনলৈ মহন শইকীয়াই সাজু কৰিছে 100খন বাঁহৰ গ্ৰন্থ, লগতে প্ৰদৰ্শন কৰিব কুটিৰ শিল্পৰ আভাস। বাঁহ শিল্পক অমৰ কৰাৰ উদ্দেশ্যে আৰু এই শিল্পক ভৱিষ্যত প্ৰজন্মই আদৰি লোৱাৰ নিমিত্তে নিজ গৃহৰ লগতে নিৰ্মাণ কৰিছে এটি ইকোসিস্টেমৰ সংগ্ৰহালয়। এই সকলো কামত সহায়ৰ হাত আগবঢ়াই মহন শইকীয়াৰ অৰ্ধাংগিনী সুভদ্ৰা ফুকনে। এইগৰাকী মহান শিল্পীলৈ News18ৰ তৰফৰ পৰাও জনালো শুভকামনা, আৰু তেওঁৰ কৰ্মশৈলী যাতে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা লাভ কৰক তাকেই কামনা কৰিলো। এটা মিউজিয়াম এটা কৰি আছো মই, এইটো মোৰ আজি 5 বছৰমানৰ পৰা কৰি আছো। এইটো মই এবাৰ অসমীয়া নতুন বহাগলৈ সম্পূৰ্ণ কৰি পেলাই ৰাইজৰ হাতত অৰ্পণ কৰিব লাগিব। যিখিনি বাঁহৰ ঢকুৱাত লিখা প্ৰথমটো বুলি ইতিমধ্যে আপোনালোক সাংবাদিক মহলে বিভিন্ন সময়ত প্ৰকাশ কৰি আহিছে, আৰু আমাৰ যিবিলাক বাঁহৰ আপুৰুগীয়া সঁজুলি, সেই আপুৰুগীয়া সঁজুলিখিনি থাকিব। আৰু আমাৰ বৰ্তমান যিখিনি আমাৰ মানুহে ব্যৱহাৰ কৰিছে, আমাৰ বকতাত বনাই আছে বা শিৱসাগৰত বনাই আছে, আমি শিৱসাগৰ গোটেই ব্ৰেণ্ডটো মানে ইয়াত ৰখা হ'ব। নাজিৰাৰ পৰা নবুল কোঁৱৰ, News18 অসম, নৰ্থ ইষ্ট ৰিপৰ্ট।